হেল্ল' এভৰি ওৱান ৱেলকাম টু ৰুমি জাখল ৰুমি জাখলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আকৌ আজি এটা ব্লগ ষ্টাৰ্ট কৰি লৈছোঁ দিনটো ইটো সিটো কিবা কিবি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি চ' ভিডিঅ'টো শেষলৈকে চাব আৰু শেষত জনাব আপোনালোকৰ কেনেকুৱা লাগিলে যদি ভাল লাগে লাইক এটা দিব কমেণ্ট কৰিব কমেণ্ট কৰিলে বহুত ইনস্পায়াৰ হওঁ সেইটো কাৰণে কওঁ কমেণ্ট কৰিব বুলি আৰু যিসকলে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব অকণমান হেল্প কৰিব আগুৱাই যোৱাত আৰু এইফালে এই গাল আহিছেনে মেচিনটোৰ ওপৰত কাপোৰৰ দম এইগাল মানে আজি দুদিন তিনিদিনত ধোৱা কাপোৰ মই ইদিনা ভাবোঁ হয় অকণমান দেৰিকৈ মেলিম আজি জমাই থওঁ সিদিনা ভাবোঁ অকণমান দেৰি চৰি মেলিম কৈছোঁ জাপিম আলনাত জাপিবলৈ মানে সময় পোৱা নাই এতিয়া ভাবিছোঁ সেইখিনিকে জাপি লওঁ আৰু তাৰ আগতে সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি লওঁ তো চাই থাকিব মই সেইখিনি জাপি লওঁ আকৌ লগ পাই আছোঁ মই হেল্ল' এভৰিৱান এতিয়া হৈ গ'ল আবেলি চাৰিটা আগবেলাৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰি ল'লোঁ কিন্তু আপোনালোকৰ লগত লগেই হ'ব পৰা নাই তেতিয়াৰ পৰা মই ভিডিঅ'টো কণ্টিনিউ কৰিবই পৰা নাই আৰু এতিয়া মানে আবেলি চাৰিটা বাজিলে পতাপত ষ্টাইল কৰি লৈছোঁ অলপ ষ্টাইল কৰি লৈছোঁ মানে কি মই আচলতে চাৰিআলিলৈ যাম চাৰিআলি মানে বজাৰলৈ টুকটোক লগত আৰু ধ্ৰ খোৱাই থৈ যাওঁ কাৰণ তাক লগত লৈ যোৱাটো একেবাৰে সম্ভৱ নহয় বজাৰত তাক লৈ ঘূৰি ফুৰাটো মানে সম্ভৱ নহয় ইহঁতৰ দুটামান দৰকাৰী বস্তু আছে আনিবলগীয়া সেইকেইটাকে আনোগৈ বুলিয়ে যাবলৈ ওলাইছোঁ তো টুকটুকৰ চৰি ধুৱাই ল'লোঁ আৰু এতিয়া মই পতাপত ওলাই আছোঁ যিহেতু আজিকালি পটককৈ আন্ধাৰ হৈ যায় গতিকে সোনকালে যাব লাগিব সোনকালে গৈ আহোগৈ ত' আহি পেলাই লগ পাম ভিডিঅ'টো চাই থাকিব বজাৰৰ পৰা আহি পাই গ'লো সি ঢেৰ বজাৰ কৰিলোহি দেখাম বাৰু কি কি আনিছোঁ বজাৰ মানে এয়াই এয়া টুকটোকৰ কাৰণে এইযোৰ জোতা আনিলোঁ তাৰ জোতা আনিবলগীয়া হৈ আছিলে সি নিজে পচন্দ কৰি লৈছে আৰু ধুবৰ কাৰণেও সেইযোৰ আনিছিলোঁ অকণমান বেলেগ ষ্টাইলৰ জোতা এযোৰ পচন্দ লাগি আনিলোঁ কিন্তু তাৰ কাৰণে সৰু হ'লতো চেঞ্জ কৰাব লাগিব এইযোৰ ডিজাইনটো বৰ ধুনীয়া লাগিছিলে আৰু এইযোৰ আনিলোঁ ধুবৰ কাৰণে গৰম চোলা মানে উলেন হয় আৰু ভিতৰৰ পিনে এনেকুৱা ফাৰ আছে শ্বুট হয় গোটেইযোৰ পেণ্টটো আছে লগত আৰু ওপৰতো এনেকুৱা চুৱেটাৰ টাইপৰ মানে চুৱেট চাৰ্ট টাইপৰ তেনেকুৱাই আৰু এইফালে আৰু কি আছে ৰ'ব অঁ খোৱা পাইছোঁ কিবা কিবি আনিলোঁ এইখিনি ইয়াতে আছে অঁ এইকেইটা হৈ গ'ল হেৰি পেটিছ আনিছোঁ মাহঁতৰ কাৰণে লগতে মিঠাই দুটামান লৈ আহিছোঁ চাহৰ লগত খাব পৰাকৈ আৰু এইফালে এই আনিছোঁ এইটো চাওমিন চাওমিন মানে বনোৱা চাওমিন কিনি লৈ আহিছোঁ আৰু কেইটামান গ্ৰছাৰী বস্তু আনিলোঁ ইয়াতে আমাৰ এখন ডিপাৰ্টমেণ্টেল ষ্ট'ৰ খুলিছে নতুনকৈ নহয় আৰু এবছৰমান চাগৈ হ'ব হ'ল নেকি কিছুমান বহুত ভাল ভাল বস্তু পোৱা যায় তো ভাবিলোঁ তাতে সোমাই লৈ আহোঁ এয়া চুপৰ পেকেট দুটামান লৈ আহিছোঁ গৰম দিন চুপ কফি এইবোৰ খাবলৈ মন যায় আৰু চিং নুডলছ আনিছিলোঁ এইটো ছিংগাপুৰ ফ্লেভাৰ এইটো ছেজৱান ফ্লেভাৰ আৰু এইটো আনিলোঁ হট গাৰ্লিক আৰু এটা আনিছিলোঁ ক'ত গোল এইটো মঞ্চুৰিয়ান চাৰিটা ফ্লেভাৰে আছিলে চাৰিটা উঠাই লৈ আহিছোঁ কোনটো কেনেকুৱা হয় নাজানো খাবলৈ তাৰপিছত পাঁচটা পেকেট দুটা লৈ আহিছোঁ আৰু পাঁচটা মছলা আনিছিলোঁ ক'ত গ'ল চেজৱান চি যেনেকুৱা সৰু সৰু পাউছ পায় সেই পাউছ দুটা লৈ আহিছোঁ আৰু পেকেটকেইটা ক'ত গ'ল মছলাৰ পেকেটকেইটা অঁ নাহিলে নেকি এইকেইটা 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 পাঁচটা মছলা পেকেট দুটা লৈ আহিছোঁ সেয়াই বজাৰ কৰিলোঁ থুলমূলকৈ কিবাকিবি কেইটামান আৰু চাহ তাহ খাই উঠি এতিয়া বহিছোঁ এটা কাম কৰোঁ বুলি মানে পুৰণা লেগিংছ এটা আছিলে মই নিপিন্ধো যিহেতু কালাৰটো ফেড হৈ গ'ল ধৰিব পাৰিছে নিশ্চয় আপোনালোকে কেমেৰাত আৰু পিন্ধিবলৈ মানে ভালো নালাগে সেইটো কাৰণে ভাবিছোঁ এইটোৱে কিবা এটা কৰোঁ কিবা এটা মানে দৰকাৰী বস্তু এটা বনাব পাৰি আচলতে লেগিংছ নহয় এনেকুৱা যিকোনো কটন কাপোৰেই আমি বনাব পাৰোঁ লেগিন লেগিংছ বা স্পৰ্টিং টাইপৰ তেনেকুৱা হ'লে কাপোৰ হ'লে অলপ বনাবলৈ ভাল হয় বস্তুটো সেইটো কাৰণে ভাবিলোঁ যে লেগিংছটো এনেই পৰি থকাতকৈ কামতে আহক সেইবুলি ভাবিয়েই গোটেইটো প্ৰথমে চিলাইটো এৰাই ল'লোঁ তাৰপিছত এনেকৈ দীঘল দীঘলকৈ ষ্ট্ৰাইপ কৰি কৰি মই কাটি ল'লোঁ এইধৰণে মানে কাটি দি দীঘলীয়া দীঘলাণ কাটি লৈছোঁ আৰু এডাল এডাল ৰছী নিচিনা ওলাই যায় স্পৰ্টিংবোৰো এনেকৈ কৰিব পাৰে আচলতে এইটোত সূতা ওলাই নাযায় যে সেইটো কাৰণে কৰিবলৈ ভাল তাৰপিছত এনেকৈ এডাল লৈ লৈছোঁ আৰু এনেকৈ তিনিবাৰ বা চাৰিবাৰ এনেকৈ মেৰিয়াই লৈছোঁ দেখিছেই নিশ্চয় আপোনালোকে ধৰিব পাৰিছেই এটা মূৰে তেনেকৈ মেৰিয়াই ল'লোঁ তিনিবাৰ বা চাৰিবাৰ আৰু আনটো মূৰত মই এটা পিং লগাই লৈছোঁ ডাঙৰকৈ এইধৰণে আচলতে বনাবলৈ গৈ গৈ আছোঁ মই দ'ৰ মেট ভৰি মোচা কাপোৰ যিটো আমি বিচনাৰ ওচৰত বা এনেকৈ দৰ্জামুখত ৰাখোঁ ন তেনেকৈ আৰু এইধৰণে চাওক মই দেখাই দিছোঁ গাঁঠিটো কেনেকৈ মাৰিছোঁ সেই লোপটোতে পিংকটো ভৰাই পিনি বছ এটা গাঁঠিৰ নিচিনা এনেকৈ ভিতৰেদি ভৰাই পাৰ কৰি দিলেই হ'ল একেবাৰে সহজ বনাবলৈ এইধৰণে চাৰিওফালে ৰাউণ্ডটো বনাই ল'ম এনেকৈ আৰু তাৰপিছত সেই ৰাউণ্ডটোৰ পাছে পাছে আকৌ ৰাউণ্ড কৰি কৰি গ'লেই হ'ল বিশেষ একো কৰিবলগীয়া নাই এই যিটো লোপ আমি বনাই ল'লোঁ সেইটো লোপে লুপে এই লোপৰ ছাইডে চাইডে প্ৰথমে কৰি ল'ম তাৰপিছত যিটো ৰাউণ্ড বনিব সেই ৰাউণ্ডটোত আৰু এটা ৰাউণ্ড বনাম তাৰ নেক্সট আৰু এটা ৰাউণ্ড বনাম তেনেকৈ কৰি গ'লেই হ'ল কিন্তু এনেকৈ কৰি কৰি গ'লে যিহেতু ৰছীডাল এইয়া চাওক ছেকেণ্ড ৰাউণ্ডটোৰ কাৰণে সেই আগৰ ৰাউণ্ডৰ যিটো এনেকুৱা লুপ ওলাব তাতে এনেকৈ ভৰাই দিলেই হ'ল এইটোৱেই এটা এটা মানে ওলাই যায় এনেকুৱা লুপ এটা এটা ওলাই যায় এইটো ধৰ চাওক এই ভাগটোতে এনেকৈ সোমাই আকৌ গাঁঠি দিলেই হ'ল দি যে নহয় প্ৰথমে যিটো ৰাউণ্ড আমি গাঁঠি ল'লোঁ সেই ৰাউণ্ডটোতে এনেকুৱা আকৌ এটা এটা লোপ ওলাই যায় সেইটোৱে গাঁঠি গাঁঠি এইটো চাগৈ এইটো আৰু এটা ওলাই গ'ল এনেকৈ গাঁঠি গ'লেই হ'ল আৰু যেতিয়া আমি যিহেতু বেছি দীঘল দীঘলকৈ লোৱা না নাই ছুটি হৈ গ'ল তো এইডালতে নেক্সট আৰু এডাল বেজীৰেদি মানে গাঁঠি মাৰি ল'লেই হ'ল অলপ চিলাই মেলি গাঁঠি মাৰি ল'লেই হ'ল এইধৰণে মই এইডালৰ বুকুত সেইডাল সোমাই বাৰু চিলাই পেলাই গাঁঠি মাৰি দিছোঁ যাতে জইন হয় আৰু চাব বস্তুটো টানিলে যাতে ওলাই নাহে সিমানটো হিচাপত দুটা বা তিনিটা গাঁঠি মাৰি ল'লেই হ'ল এয়া ওলাই অহা নাই সেইটো হৈ গ'ল এইধৰণে আকৌ এডাল দীঘলকৈ হৈ গ'ল এইডাল আকৌ পিং মাৰি ল'লোঁ আগটোত আৰু একেধৰণেই গোটেইখিনি মই গুঠি যাম যিধৰণে দেখাইছোঁ সেইধৰণে এটা ৰাউণ্ডৰ পিছত ইটো ৰাউণ্ড ইটো ৰাউণ্ডৰ পিছত সিটো ৰাউণ্ড তেনেকৈ গাঁঠি গাঁঠি গৈ থাকিম ফালিৰ পৰা কৰি কৰি এইখন মোৰ মানে অকণমানহে হ'লগৈ আচলতে এটা লেগিংছৰ পৰা অকণমানহে ওলালে মই দেখাই আছোঁ আপোনালোকক এইটো হ'ল গোটেই লেগিংছটোৰ পৰা মোৰ ইমান কণেই হ'লগৈ আৰু বেলেগ কাপোৰ জইন দিম সেইকণ থৈ দিছোঁ সেইকাৰণে জইন কৰি পেলাই আৰু ডাঙৰ কৰিম তো এই ধৰণে আপোনালোকেও বনাব পাৰে এনেকৈ আচলতে কটনৰ হ'লে লেগিংছ বুলি কৈছোঁ কিয় লেগিংছ নহয় পুৰণা বিচনা চাদৰো আপোনালোকে ইউজ কৰিব পাৰে বিশ্বনা চাদৰ ইউজ কৰি বনালেও ভাল আচলতে কটন হ'লে কি হয় পানী চানী শুহে বা ধূলি চুলিবোৰ ধুনীয়াকৈ মোচা যায় সেইটো কাৰণে কটনৰ কথা কৈ আছোঁ তো মই বিশ্বনাথ চাদৰ যদি পুৰণা আছে ইয়াতে জইন কৰি আৰু অকণমান ডাঙৰ ইমান ডাঙৰ কৰিম বুলি ভাবিছোঁ তো সেইখিনি কৰিম আৰু পিছত কেতিয়াবা দেখিব তো কেনেকৈ কৰে সেইটো ডিজাইনটো আপোনালোকক দেখালোঁ মানে একদম সহজ হয় তো এই ধৰণে আপোনালোকৰ যদি পুৰণা কিবা কাপোৰ আছে পেলনীয়া কাপোৰ সেয়া আৰু কৈ পায় ৰং বিৰংগী হ'লেতো আৰু বেছিয়ে ধুনীয়া লাগিব জইন কৰি কৰি বনালে তো ট্ৰাই কৰি চাবচোন এবাৰ এনেকৈ বনাবলৈ ত' মোৰ এইখন ইমানখনেই হ'ল আৰু জইন কৰি ডাঙৰ কৰিম আৰু এতিয়া দুপৰীয়া বনাই আছোঁ ভাত কালি একো কৰা মানে একো আপোনালোকৰ লগত শ্বেয়াৰ কৰা নহ'ল আজি ভাবিছোঁ কৰিম বুলি এতিয়া বনাই আছোঁ ভাত কি কি বনাইছোঁ দেখাম বোলো এইফালে বনি আছে শাক এইখিনি আমাৰ বাৰীৰে হয় সৰিয়হ শাক এওঁ সেইদিনাখন খাই ভাল পালে সেইকাৰণে আকৌ বনাবলৈ দিছে আজি আকৌ বনোৱা হৈছে এইফালে বনি আছে মাছৰ পেটু আৰু বেঙেনা এনেকৈ অকণমান জ্বলা দি পেলাই বনাম এইটো চিম্পুল চবেই জানে পিঁয়াজ নহৰু ফুৰণ দিছোঁ বাৰু সিমানেই এইখিনি বনাই আছোঁ মই ভিতৰত আৰু মায়ে বাহিৰত বনাই আছে লফা শাক আৰু মাছৰ জোল সেইটো নেদেখাওঁ বাৰু সেইদিনাখন দেখাইছিলোঁ আপোনালোকক আৰু এইফালে মই ৰেডি কৰি ৰাখিছোঁ ধনিয়া এইখিনি দেখিছে ধনিয়া বাৰীৰে হয় এগালমান গোটা মানে চিঙি আনি থৈছোঁ আজি বনাম ধনিয়াৰ চাটনি কিন্তু মই ধনিয়া চাটনিখন বনাওঁতে এটা টুইচ দিওঁ তো সেই টুইচটো কেনেকৈ দিম আজি আপোনালোকক দেখাম তো ধনিয়াখিনি ধুনীয়াকৈ ধুই মেলি মই এতিয়া পানীখিনি টোক যাবৰ কাৰণে খৰাহিটো এনেকৈ থৈ দিছোঁ চবলক ধনিয়া চাটনি বনাবলৈ ষ্টাৰ্ট কৰোঁ যিহেতু সকলোৱে জানেই চাটনি বনালে নহৰু লাগেই তো নহৰু কেইফুটামান লৈ লৈছোঁ লগতে পিঁয়াজ এফাল লৈছোঁ আৰু এয়া পকা যিটো ভোট জলকীয়া তাৰে ডাঙৰ এফাল দি দিছোঁ আৰু এইটো হৈ গ'ল চিক্ৰেট ইনগ্ৰিডিয়েণ্ট যিটো মই ধনিয়া চাটনি বনাওঁতে দিওঁ চিনি পাইছেনে কি বস্তু এইটো হৈছে ওলকবি একদম কোমলীয়া যিটো ওলকবি থাকে ওলকবিটো এনেকৈ যদি চাটনি দিয়া হয় বৰ মজা লাগে খাবলৈ চাটনিকণ যদি ওলকবি নাথাকে আপোনালোকে মূলা দিব পাৰে মূলা দিলেও ভাল লাগে আৰু এতিয়া ধনিয়া কেইডালমান দি প্ৰথমে মই মাৰি ল'ম মানে একেবাৰতে গোটেইখিনি যিহেতু দিব নোৱাৰি গতিকে এইখিনি প্ৰথমে অকণমান দি ল'লোঁ এইখিনি গোটেইখিনি মাৰি লৈ তাৰপিছত অকণ অকণকৈ গোটেইখিনি দি থাকিম অলপ অলপ পানী দিম আৰু চাটনিখন তেনেকৈ বনাই ল'ম ধনিয়া চাটনি যেতিয়া বনাওঁ অকল যদি ধনিয়া দি একেবাৰে পনীয়া নিচিনা হৈ যায় চাটনিখন সেইটো কাৰণে অকণমান তাত থিকনেছটো আনিবৰ কাৰণে এইধৰণে আপোনালোকে ওলকবি নহ'লে বা গাজৰ চৰি মূলা দি চাব এয়া চাওক কিমান ধুনীয়া থিকনেছ আছে দেখিছেনে আৰু চাটনিখিনি খাবলৈ বহুত টেষ্টি হয় আৰু কোনেও গম নাপাব যে আপুনি ইয়াত কিবা বেলেগ ধৰণৰ বস্তু মিলাইছে বুলি চ' এবাৰ নিশ্চয় ট্ৰাই কৰিব যদিহে এইধৰণে কেতিয়াও ধনীয়া চাটনি খাই পোৱা নাই আৰু কেনেকুৱা লাগিলে মোক জনাবলৈ নাপাহৰিব আৰু ৰেচিপিটো আজি কেনেকুৱা লাগিলে সেইটো জনাব আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ক'বলৈ নাপাহৰিব নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ আহিম আজিলৈ আহিছে তেন্তে নমস্কাৰ